নমস্কাৰ এমাৰ ডেইলি ব্লগছলৈ মই মিনাক্ষীয়ে স্বাগতম জনাইছোঁ আজি স্কুলৰ পৰা বাবুক লৈ আহোঁতে মানে এটা বস্তু পাইছিলোঁ এইটো আপোনালোকক দেখুৱাম এইটো এইটো হৈছে হলফুলি মই ভালকৈ দেখুৱাইছোঁ চিনি পাই চাগে আপোনালোকে চবেই এইটো মই এনেকৈ খাবলৈ ওলাইছোঁ দেই এইফালে মই ক'লা নিমখ আৰু ভগা নিমখ অকণমান লৈ লৈছোঁ জলকীয়া লৈছোঁ তিনিটা এইকেইটা মই এতিয়া খাম আৰু এটা বস্তু আনিছোঁ বস্তু মানে সেইটো ঢেকীয়া ঢেকীয়া আনিছোঁ মই ঢেকীয়াৰ ৰেচিপি এটা দিম এতিয়া মই বনাবলৈ যাম এইখিনি খাই আপোনালোককো দেখুৱাম মই কেনেকৈ বনালোঁ এইটো হ'ল বুলি এনেকৈ মাই গড কি যে টেঙা কিন্তু কিবা এটা ভাল লাগে বহুত বছৰৰ মূৰত দেখিছোঁ দেখি পেলাই কিনি আনিলোঁ মই আজি বহুত ভাল লাগে খাই কিন্তু বহুত টেঙা বাকী ৰোৱাকেইটা চাগে মই আচাৰ বনাম যদি পাৰোঁ আপোনালোকক দেখুৱাম ৰেচিপিটো আপোনালোকে খাই পাইছেনে নাই ক'ব বহুত টেঙা হয় খাই ভাল লাগে বাবু তুমি খাবা নেকি খাবা অকণ খাবা খোৱা টেঙা বুলি ক'লে বাবুৱে নাখায় ঠিক আছে মই এইখিনি খাই লওঁ খাই উঠি মই ঢেকীয়া বনাবলৈ যাম ঢেকীয়া বনোৱা ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম খাই লওঁ মই এইফালে মই ঢেকীয়া আৰু আলুখিনি ভালদৰে কাটি ধুই লৈছোঁ অকণমান পিঁয়াজ লৈ লৈছোঁ মই মিহিকৈ কটা এটা হাঁহৰ কণী লৈ লৈছোঁ অকণমান নেহু লৈ লৈছোঁ এনেকৈ আৰু দুটা কেঁচা জলকীয়া এনেকৈ ফালি লৈছোঁ এতিয়া বলক আমি ৰেচিপিটো কেনেকৈ বনাওঁ চাই লওঁ এখন কেৰাহীত মই তেল অকণমান গৰম হ'বলৈ দিছিলোঁ এতিয়া মই ইয়াতে কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ এতিয়া মই ইয়াতে কাটি ৰখা নহৰুখিনি দি দিছোঁ এইখিনি মই ভালদৰে অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম লগতে মই ফালি ৰখা দুটা কেঁচা জলকীয়াও দি দিছোঁ ইয়াতে এতিয়া মই ইয়াতে ঢেকীয়া আৰু আলুখিনি দি দিলোঁ গোটেইখিনি মই ভালদৰে লৰাই দিছোঁ এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ লগতে প্ৰয়োজন অনুসৰি হালধি গুড়িও দি লৈছোঁ একেলগে এতিয়া মই আকৌ এইখিনি ভালদৰে লৰাই দিম গোটেইখিনি একেলগে এনেকৈ মই অকণমান সময় ভাজি ল'ম আলুখিনি সিজি যোৱালৈকে এনেদৰে মই অকণমান সময় ভাজি ল'ম ঢাকনিও দিব পাৰে আপোনালোকে ঢাকনি নিদিলেও সিজি যায় আৰু ঢাকনি দিলে সোনকালে সিজি যায় এয়া 2-3 মিনিটৰ পিছতে এনেকুৱা হৈ গৈছে ঢেকীয়াখিনি কমি গ'ল অকণমান সিজিছে আৰু অকণমান সময় মই এনেকৈ ভাজি ল'ম আকৌ 2-3 মিনিটৰ মূৰত চাইছোঁ মই এয়া ভাজিখিনি গোটেই ড্ৰাই হৈ গৈছে ধুনীয়াকৈ সিজিও গৈছে এতিয়া মই ইয়াতে এটা হাঁহৰ কণী যে লৈছিলোঁ কণীটো মই ইয়াতে এড কৰি দিছোঁ এতিয়া মই এইখিনি গোটেইখিনি আকৌ ভালদৰে লৰাই দিছোঁ এনেকৈ হাঁহৰ কণীৰ সৈতে ঢেকীয়াৰ ভাজিখন খাই খুব ভাল লাগে বহুতে হয়তো এনেকৈ খায় আৰু বহুতে চাগে নাজানে এনেকৈ খাব পাৰি বুলি যিসকলে নাজানে তেওঁলোকৰ বাবে সুবিধা হ'ব বুলিয়েই মই ভিডিঅ'টো কৰিলোঁ এনেকৈ মই অকণমান সময় আকৌ ভাজি লৈছোঁ এয়া মোৰ ভাজিখন হৈছে গোটেইখিনি ধুনীয়াকৈ ড্ৰাই হৈ গৈছে এয়া মই অকণমান লৰাই দিছোঁ গোটেইখিনি মিলাই এয়া ৰেডি হৈ গ'ল মোৰ হাঁহৰ কণীৰ সৈতে ঢেকীয়াৰ ভাজিখন আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদিহে ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ